হেই গাইজ, আসসালামু আলাইকুম আৰু নমস্কাৰ সকলোকে। ইয়াতকৈ আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছেই মই ঘৰলৈ আহিলোঁ, আৰু আহিছিলে মোৰ ভাগৰ মিষ্টাৰ, আকৌ মোৰ শাহুমাও আহিছিলে, থাকিলে আমি সকলোৱে মিলিজুলি থাকিলোঁ, নানীহঁতো আহিছিলে। তো সেয়া সেই দিনৰ ভিডিঅ'য়ে দুই এটা ক্লিপ মই ইয়াত লগাই দিলোঁ, থাকি গৈছিলে লগাবলৈ সেইকাৰণে। আৰু জানেনে, বাৰু এতিয়া নতুনকৈ ভিডিঅ' এটা আৰম্ভ কৰিব লৈছোঁ, আপোনালোকে চাই ভাল পাব বুলি আশা কৰিছোঁ, আৰু সকলোৱে দোৱা কৰিবচোন, গম পাব কিয় কৈছোঁ দোৱা কৰিবলৈ। আমি খাব লৈছোঁ এতিয়া কৰ্ণ, ধুনীয়াকৈ মছলা দি ভনীয়ে বনাই আনিছে, প্ৰথমে বইল কৰি এনেকৈ খালে বহুত ভাল লাগে। আৰু এতিয়া মই আছোঁ মোৰ ঘৰত, আৰু মোৰ ভাগৰ যদি আগৰ ভিডিঅ' চাইছে তেনেহ'লে গম পাইছে কিয় কেনেকৈ আহিছিলোঁ। আচলতে ঈদৰ পাছত আহিছোঁ, ঈদ খাবলৈ বুলি কেইদিনমান থাকিম বুলিও আহিছোঁ, মুঠতে 10 দিন থকাকৈ আহিছিলোঁ। বাৰু যদি নতুন ভিউৱাৰ আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি আগৰেই মোৰ ভিউৱাৰ হয় তেতিয়াহ'লে থেংক ইউ চাই থকাৰ বাবে। বাৰু এতিয়া আমি চাৰিওটা ওলাই আহিছোঁ ফুৰিবলৈ বুলি, এফালে যাওঁ আমি, এফালে নহয় তিনিফালে যাম, তো চাই থাকক ক'লৈ ক'লৈ যাম। আৰু এয়া চাওঁ অকণমানি মৰম লগা পোৱালিটো, সেইদিনাখন দেখিছিলে যে বাটোকা পোৱালিটো, তো সিহঁতৰ ঘৰলৈকে আহিছোঁ, জেঠাইহঁতৰ ঘৰলৈ, তাত থাকি মেলি এতিয়া আমি ঘৰ আকৌ গৈ আছোঁ। এতিয়া যাম মোৰ ইনলোজ ঘৰলৈ, মানে মোৰ ভাগৰ মিষ্টাৰৰ মাহীকৰ ঘৰলৈ যাম। তাত আমাৰ দাৱাত বুলি ঠিক নহয়, মানে চবেই এসাঁ মিলি এসাঁজ খাইছে, তো আমিও গৈছোঁ এতিয়া, আমিও পৰিয়ালৰ সদস্য যিহেতু নেকি। তো এয়া ভাল লাগে এনেকৈ সকলোৱে মিলি পেলাই এনেকৈ গোটেই পৰিয়ালটো লগ খালে ভাল লাগে, যিহেতু নেকি এই পৰিয়ালৰ এতিয়া আমি সদস্য, সেইকাৰণে নতুন পৰিয়ালৰ নতুন নতুন কথা আৰু। বাৰু এইফালে এতিয়া সকলো আহিলে, মমাহঁত, মামীহঁত, সকলোবোৰ আহিছে, তাৰপিছত মোৰ মাহঁত, মানে শাহুমাহঁত আহিলে, শাহুহাবা, তাৰপিছত বৌ, সকলোবোৰ আহিছে। মানুহজন বাৰু নাহিলে, ব্যস্ত বহুত, সেইবাবে তেওঁ নাহিলে, মই আহিলোঁ, আমি কি ক'ম। আৰু এইফালে পোৱালিকেইটা চাওক, এয়া মোৰ ভাগৰ ভাগিন হৈছে, মানে মিষ্টাৰৰ ফালৰ পৰা, তো ইহঁতি মোক ঘৰত পোৱা নাছিলে যে, তো সেইকাৰণে বহুত মোক বিচাৰি আছিলে, তো ইয়াত এতিয়া মোক পাই পেলাই খুব সুখী আৰু, মানে বহুত সুখী, আৰু বিয়াত মোক বহুত লগ দিলে ইহঁতি। তো এয়াই পোৱালি দুটা চক, তো এয়া হৈছে ডাঙৰ মাহীহঁতৰ ঘৰ, তো ডাঙৰ মাহীহঁতৰ ঘৰত এতিয়া চবেই আমি তেনেকৈ বহি আছোঁ, দেখিছে নহয় পটককেনে দেখালোঁ, চব সময়তে এনেকৈ দেখাবলৈ ভালো নালাগে, কিবা দেখুৱা নাই ইমানকৈ। তো সেয়া ইহঁতৰ লগতে কিবাকিবি পাতি আছিলোঁ, কিবাকিবি কম কৈ আছিলে, ভিডিঅ' বনাব কৈছিলে বাবে বনাইছিলোঁ, কি কি কৈছে নুশুনাও আৰু। সেইফালে আবা আমি চব এনেকৈ বহি আছোঁ বাৰু, কৰিবলগীয়া একো নাই। আৰু এইফালে তলতে পাৰি দিছে সৰু ল'ৰা ছোৱালীখিনি, এনেকৈ তলতে খাই দিব আৰু। তো সেয়া খালে আৰু আমিও খালোঁ, এয়া খালোঁ আবা আমি, ভনী, মই আৰু নেনা নানী এহাল, তো আমি চবেই খালোঁ। খাই লৈ এতিয়া মই পোৱালিক লৈছোঁ, অথনিৰ পৰাই অন্য এটা পোৱালিক লৈ আছিলোঁ, মানে বা এজনী পোৱালি। তো এয়া এতিয়া আহি পেলাই আমি নানী ঘৰত আমি থাকিম আজি, আবাই আমাক থৈ গুচি গ'লগৈ, তো এয়া আমি আগবঢ়াই দিলোঁ। তো নানী ঘৰত থাকিম আমি ভাবিছিলোঁ, ফূৰ্তি কৰিম, ইফালে যাম সিফালে যাম, কিন্তু সেইবোৰ একোৱে নহ'লে প্লেনিং, মানে বহুত বেয়া লগা কথা হ'ল, ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি। নানীৰ বহুত বেছি গা বেয়া, মানে মমাৰ গাটো বেয়া আছিলে, কিন্তু মমাক চাবলৈ বুলিয়ে আহিছিলোঁ, কিন্তু নানীৰহে বেছিকৈ গা বেয়া হ'ল। কি কৰিব আৰু, গোটেই ৰাতি হোৱা নাই, আমিও হোৱা নাই, তেনেকেই আছোঁ। জ্বৰ হৈছে আচলতে, মানুহবিলাকৰ হৈছেই জ্বৰ চৰবিলাক, তো সেয়া জ্বৰে তাতেই অকণমান বয়সস্থ যিহেতু নেকি, সেইকাৰণে বেছিকৈ হেঁচা মাৰি ধৰিছে। তো মই তেনেকৈ নানীৰ লগতে ৰাতিটো পাৰ কৰি দিলোঁ, তাৰপাছত ৰাতিপুৱালৈ নাই বোলো, মানুহজনক ক'লোঁ কথাটো, তো সেয়া বেজি চেজি দৰৱ পাতি যি যি লাগে সকলোবোৰ দি পঠিয়াইছে। তো সেয়া তাৰপাছত অকণমান আৰাম পালে যেনিবা, আমি সেইকাৰণে ঘৰলৈ উভতি আহিলোঁ, আৰু আমি ৰাতিৰ বাবেই গৈছিলোঁ, তথাপি মনটো বেয়া লাগে আৰু, এনেকৈ সকলোকে যদি ভাল দেখিলে ভাল লাগে দিয়কচোন। আৰু এইফালে এতিয়া আমি ট্ৰেইন লাইন নামৰ, মানে ট্ৰেইন যাবলৈ হৈছে, গেট পেলাই থৈছে, আমি ৰখি আছোঁ আৰু, এনেকুৱা প্ৰায় হয়েই। আৰু চেনা নেখালে ভাল নালাগে কেনিবা ওলাই গ'লে, সেইটোতো মোৰ আগৰ স্বভাৱ। তো সেয়া চেনা টেনা লৈ ল'লোঁ, আৰু এইফালে 100 টকা দিছে ভনীয়ে মোক, তাই ইনকমৰ পইচা 100 টকা দিছে মোক, তো মই সেইটোকে দেখাই আছোঁ আৰু ভিডিঅ' ৰেকৰ্ড কৰি থৈছোঁ। অন্য কালেও বহুত দিছে, তাই স্কলাৰশ্বিপ কিবাকিবি পাই যে মোক দিয়ে, নিদিয়া নহয়, খোৱায়ো বহুত, মই খাওঁ পিছে তাইক ঠগি ঠগি, কিন্তু সেইবাৰ প্ৰথম ইনকমৰ বুলি দিছে আৰু। তো সেইবোৰেই ভাবি চিন্তি মই বহি আছোঁ এতিয়া ঘৰতো, ভনীৰ এতিয়া একেবাৰে গাটো ভাল নোহোৱা হৈছে, আচলতে সকলোৰে এইবোৰ হৈছেই যে, তাইও অকণমান গাটো বেয়া বেয়া লাগিছে, মানে
আৰু ঘৰত অকণ আৰাম কৰিম বুলিয়ে আহে ছোৱালীবিলাকে, লাগিলে তাতো আৰামেই কৰি থাকক, কিন্তু ঘৰৰ আৰামটো বেলেগ। তো সেয়া মুখৰ আগত চাহকণ ভাতকণ দিয়াটোৱে বহুত ভাল, লাগিলে চব কাম নিজেই কৰক, কিন্তু মুখৰ আগত যদি চাহকণ আৰু ভাতকণ পায় তাতকৈ আৰু সুখ একোৱেই নাই, আৰু চব কাম যেন বেলেগেই কৰিলে তেনেকুৱা যেন লাগে। সেয়াই এতিয়া ইয়াত আমিয়ে চাহকণ ভাতকণ মুখৰ আগত দিছে আৰু এইফালে এতিয়া গাখীৰ খালোঁ। তো সেই সুখকণ পাবৰ কাৰণেই আৰু সেইটোৱে আৰু আৰাম কৰিম বুলি আহে নেকি, মোৰ বোধ হয় এতিয়া তেনেকুৱাই লাগিছে, কাৰণ মই মুখৰ আগত ভাতকণ আৰু চাহকণ যে পাইছোঁ কিমান যে ভাল লাগে নহয়। আৰু এইফালে ৰাতি পাৰ এজনী আহিলে উৰি উৰি, বুজিছেনে? তো আমি প্ৰথমে ভাবিছিলোঁ কিহে বা ধপধপাই আছে, ভয় খাই পেলাই বহুত দৌৰিছিলোঁ বাহিৰলৈ, তাৰপাছতহে দেখিছোঁ পাৰহে বহুত এনেই মই চবেই ভাল পাওঁ, কিন্তু এই চৰাই জাতীয় বস্তুটো অলপ বেছি ভাল লাগে, তাতে পাৰ বগা বগা ধুনীয়া, তো ভালতো লাগিবই নহয় জানো। আৰু এইফালে আবাই এটা নতুন টিভি এটা মানে কানেকশ্যন লগাই আছে, তো সেইটোকে মই চাই বহি আছোঁ। তো মানে আমাৰ পুৰণা টিভিটো ভালেই হৈ আছে, বেয়া হোৱা নাই, কিন্তু অলপ মানে ভাল লাগে আৰু নতুন মডেলৰ হ'লে বস্তুবিলাক। তো সেইকাৰণে আবাই সেইটো ফিটিং কৰি আছে আৰু এইফালে এইটোক ছাইড কৰি ৰাখি থৈছে। তো মই ইয়াতে বহি পেলাই আৰাম কৰিছোঁ আৰু যিটো কৰিবলৈ আহিছোঁ, চাই চাই বহি আছোঁ, সেয়াই কৰিছোঁ আৰু। ভনীৰ গাটো যিহেতু নেকি ভাল নাই, কিবা এটা ভাবিম কেইদিনবাৰ যাম বুলি ভাবিবলৈও তেনেকুৱা হোৱা নাই, ক'তো যাবলৈও হোৱা নাই, ভালেই থকা হ'লে একো নাছিলে বাৰু, ক'ৰবালৈ ওলাইকে গ'লোহেঁতেন, আৰু যাবলগীয়া আছিলেও দুয়োজনী মিলি, কিন্তু এই গা বেয়াবিলাকে চব বৰবাদ কৰি পেলালে, গম পাইছেনে? ভাল হোৱাটোৱে লাগে, ভাল হওক ভালেই থাকক সকলোবিলাক। তাৰপিছত মই বনালোঁ ফুচকা, বনালোঁ মানে কি আৰু, পেকেট আনি থৈছিলে ভনী একেলগে বাই আহিলে খাম বুলি, সেইকাৰণে মই পটককেনে বনাই দিলোঁগৈ। তাৰপাছত আমি সকলোৱে মিলি একেলগে ফুচকা খালোঁ, আৰু ঘৰত বনোৱা ফুচকাটো ভাল, কিন্তু কি এই তালুত লাগি লাগি ধৰা লিখা লাগে, সেইকাৰণে খাবলৈ বৰ মন নেযায়, কিন্তু নোহোৱাত সেয়াই বহুত। এয়া চব ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ, আৰু দুটামান আছিলে নাভাজিলোঁ আৰু, সেইকেইটা থৈ দিওঁ এনেই নষ্ট হ'ব বুলি। তো এয়া এতিয়া আমি চবেই মিলি ইয়াত বহি ল'ম আৰু আমি খাম, তো খাই লওঁ ধুনীয়াকৈ, আমি তাৰপাছত লগ পাম নে কি কয়। আৰু এইফালে চাওক আলহী, আলহী মানেনো কি আৰু, সকলোৰে ঘৰত তেনেকুৱা থাকে, যিসকল মানুহ আহি থাকে কিন্তু নাহিলে বেয়া লাগে, সেই তেনেকৈ পেহী বুলি মাতোঁ আমি, তো সেয়া পেহী আহিছিলে। তো এইফালে এতিয়া গোটেই কাপোৰখিনি বাহিৰত যিখিনি ধুই মেলি মেলি থোৱা আছিলে সেইবিলাক উলিয়াই থোৱা আছোঁ, এতিয়া জাপিম, জাপি ধুনীয়াকৈ চিজিল কৰি দিম আৰু ৰুমটো, তাইও যিহেতু নেকি কৰিব পৰা নাই। আৰু এইফালে মানে মই কি ভনীৰ ঘড়ীটোকে পিন্ধি পেলাই সেইদিনাখন নানী ঘৰলৈ গৈছিলোঁ, ভাবিছিলোঁ মোৰ ঘড়ীটো বুলি, দুইটা ইমান একে টাইপৰ, মই পটককেনে এনেকৈ বস্তুবোৰ ধৰিব নোৱাৰোঁ, যদি ৰং চংবোৰ একে হয় পটককেনে গম নাপাওঁ কোনটো কি, ভুল হৈ যায়। আৰু এয়া আমি এইকেইদিন একেটা ৰুমতে শুইছোঁ গোটেই ইভাগেও, প্ৰায় একেটা ৰুমতে শুওঁ মন গ'লে, তো এইকেইদিনতো পূৰা একেটা ৰুমতে শুইছোঁ, এনেও মোৰ মনটো বেয়া লাগে ন, চবৰ মাজতে শুই থাকিব মন যায় সোমাই পেলাই। তো সেয়া চাৰিওটা একেলগে একেটা ৰুমতে শুইছোঁ, দুখন বিছনা আকৌ ফ্ল'ৰতো শুব পাৰি, তো সেনেকৈ আৰু। আৰু এইফালে চাওক মই এই কৰ্ণাৰটো অকণমান সজাই দিম বুলি ভাবিলোঁ, সজাইনো কি এইবিলাক লিংগালিংগি হৈয়ে আছে, সেইবোৰ বাৰু পিছত সজাই ল'ম, প্ৰথমে দেখুৱাই লৈছোঁ। এনেকৈ ধুনীয়াকৈ এই গ্ৰাছ টাইপৰ এইখন আছিলে যে, সেইখন মই ইয়াত লগাইলোঁ, তাৰ ওপৰত কেক ডেকৰেট কৰা সেইখন জালনাখন যে আছিলে সেইখন লগাইলোঁ, আৰু তাৰ তলতেই মই ষ্ট'ৰেজ বক্সটোৰ ওপৰত এই লুডু নে কেৰম কিবা এটা হয় সৰু ল'ৰা ছোৱালী, সেইখন থৈ পেলাই তাৰ ওপৰত মই আমাৰ দাদীৰ ভাগৰ লগতে অনা এই সৰু ড্ৰেছিংখন, ডাঙৰখন নহয় বাৰু, সৰু ড্ৰেছিংখন ইয়াত ধুনীয়াকৈ সজাই থ'লোঁ, আৰু অকণমান ৰং চংবোৰ গৈছে যে, সেইকাৰণে লেতেৰা লেতেৰা দেখিছে, আৰু আইনাখনো মানে দিন হৈছে যে, সেইকাৰণে কিবা মানে চিন হৈছে, অলপ ৰিপেয়িং কৰিলে আৰু ধুনীয়া জিকজিকাই উঠিব। এনেকৈ বৰ্তমান থৈ দিছোঁ, কেনেকুৱা লাগিছে জনাবচোন। আৰু চাওঁতে চাওঁতে তেনেকৈ এসপ্তাহ পাৰ হৈ গ'ল, আপোনালোকক জানেনে এসপ্তাহৰ ভিডিঅ' একেলগে দিছোঁ, এইটো ব্লগ মানে সম্পূৰ্ণ এসপ্তাহ, এসপ্তাহেই নহয় মানে মুঠতে 8 দিনমানৰ নেকি। তো এয়া হৈছে 8 নম্বৰ দিনৰ ভিডিঅ', মই একেবাৰে শেষৰ দিনা, যিদিনাখন মই ঘৰলৈ গুচি আহিলোঁ সেইদিনাখন এয়া মানুহজনে মোক ল'বলৈ গৈছিলে। তো অকণমান আমি দেৰিকৈ আহিম, ৰাতি আহিম ভাত পানী খাই, তো দিনত আমি বস্তু দুই এটা ল'বলগীয়া আছিলে, তো ক'লোঁ ব'লা যাওঁ, তো তেওঁ সেই বুলিয়ে গৈছিলে বাৰু। তো দুইজন ওলাই গ'লোঁ শিৱসাগৰলৈ বুলি, তো তাত গৈ পেলাই কি কি ল'ম কি কি নল'ম সকলোবোৰতো দেখিয়ে যাব। এয়া আহি পালোঁ প্ৰথমে বিশালত, বিশালতনো কি আৰু, কাপোৰবোৰ দেখিলে নল'লেও মানে চাবলৈ মন যায়, আৰু চাওঁতে চাওঁতে কিবা এটা না কিবা এটা লৈ লোৱা হয়েই আৰু, ঠিক তেনেকৈ এতিয়া চাওঁতে চাওঁতে কিবা এটা লোৱা হ'ব আৰু, মোৰ নহয় মিষ্টাৰৰ লোৱা হ'ল, আৰু দুই এটা গিফ্ট লোৱা হ'ল, আৰু মানে ঘৰৰ বস্তু, খোৱা বস্তু ল'বলৈ গৈছিলোঁ আমাৰ ঘৰখনলৈ। তো সেয়া খোৱা বস্তু কি কি ল'ব লাগে আমি সকলোবোৰ ল'লোঁ,
তো ধুনীয়াকৈ পেক কৰি লৈ পেলাই এতিয়া গৈ আছোঁ বেলেগ এটা কাৰণত, যিটো উদ্দেশ্য কৰি আমি আহিছিলোঁ শিৱসাগৰলৈ বুলি। তাতকৈ আগে আমি এতিয়া প্ৰথমে হোটেলত সোমাই লৈছোঁ, সদায় নহ'লে মোৰ ম'ম' খোৱা থাকি গৈছে, মানে নাজিৰাত জানো ম'ম' খাই খতমেই কৰি পেলাই মই বিয়া হোৱাৰ পৰাই দেই, খাবগে পোৱা নাই তাত। তো এতিয়া সেইকাৰণে শিৱসাগৰতে বোলো ম'ম' খাই যাওঁ, তো সেই তাত সোমালোঁ, কিন্তু দেৰিও হৈ গৈছে, ঘৰ পাবগৈও লাগিব, ভাত খাই আকৌ আমি যাবও আছে, সেইকাৰণে নাখালোঁ, পেকিং কৰি লৈ ঘৰলৈ গুচি গ'লোঁ, মানে 7:30 হৈ গ'ল তাতে, তো সেইকাৰণে দেৰি হ'ব ন, আকৌ ঘৰ যাওঁতেও দেৰি হৈ যাব যে। তো সেয়া তাতকৈ আগে আমি প্ৰথমে ভাবিছিলোঁ খায়ে যাম, কিন্তু পিছত ভাবিলোঁ নাই নাখাওঁ, লৈ যাওঁ পেক কৰি। তো তাতকৈ আগে অকণমান এইবিলাক নাটকবোৰ কৰি আছিলোঁ আৰু, ফটো চটো মাৰা কিবা কিবি। তো এইফালে ঠাণ্ডা কিবা এটা খাই ল'লোঁ সেইকণ সময়ত, আৰু খাই যে ইমানেই ভাল লাগিলে, মই বৰ ভাল পাওঁ এইটো খাই পেলাই। তো সেয়াও আৰু এয়া হৈছে সেইটো বস্তু যিটো বস্তু ল'বলৈ আমি ইয়ালৈ আহিছিলোঁ। আচলতে আমি বেলেগ এফালে যাম বুলি মিষ্টাৰ ওলাই আহিছিলে, কিন্তু নগ'লোঁ আৰু, ইমান ৰ'দ আছিলে দিনত। তো সেয়া ছেকেণ্ড আছিলে এইটো বস্তু নিবলৈ, তো ফাৰ্ষ্টটো নহ'লে ছেকেণ্ডটোৱে হৈ যাওকচোন বাৰু, সেইটোলৈকে ল'বলৈ আহিছোঁ। এয়া নিনো বাৰু, একুৰিয়ামটো পিছত নিম, প্ৰথমে আমি নিবলৈ আহিছোঁ চৰাই। আৰু এয়া চাওক, ছিলেক্ট কৰি ল'লোঁ এই চৰাই দুজনী, এতিয়া মোৰ ওচৰতে আছে বাৰু, মই ভইচ অভাৰ কৰি আছোঁ আৰু মোৰ ওচৰতে চৰাই দুজনী আছে। তো সেয়া ইমান মৰম লগা চৰাই দুজনীও, ৰ'ব ঘৰত গৈ ভালকৈ দেখাম। তো এয়া ঘৰ আহি পালোহি আৰু, আমি লোৱা বস্তুখিনি সেয়া বেগতো আছে, কেইটামান উলিয়াই দেখুৱালোঁ কি কি লৈছোঁ আজি, এতিয়ানো কি আৰু বিয়াৰ পিছত মিঠাতেল সেইবিলাক কিবা কিবি আলু চব্জি সেইবোৰেই লাগে আৰু বিয়াৰ পিছত, আগতে মিমবিলাক দেখোঁ যে তেনেকুৱাই হৈছে। আৰু এইফালে এতিয়া ম'ম' উলিয়াই ল'লোঁ খাই লওঁ, খাবলৈ তেনেকৈ নোৱাৰিলোঁ বাৰু, আৰু ভনীও তেনেকৈ খাবলৈ মন কৰা নাই, গাটো যিহেতু নেকি ভাল নাই তাইৰ ভাগৰ, হ'লেও আৰু ম'ম' দেখিলে ৰ'ব নোৱাৰিতো। এইয়া আমাৰ শুনো আৰু চুনো, শুনো যেনে হ'ল আমাৰ নতুন মেম্বাৰ, আমাৰ ঘৰৰ নতুন মেম্বাৰ, বাহিৰৰ জগতখন দেখিব পৰাকৈ এনেকৈ থৈ দিছোঁ, খিৰিকীৰ কাষতে থৈ দিছোঁ সিহঁতক, সিহঁতি এইফালে চাই থাকিব পাৰিব ধুনীয়াকৈ। এনেকৈ বন্দী কৰি ৰাখিলে আচলতে কষ্ট পায় সিহঁতি, আমাক যদি কিহবাত বন্দী কৰি ৰাখে আমি জানো ভাল পাম, যিমানে আৰামত নাৰাখক লাগিলে, কিন্তু কি কৰিব, হ'ব আমি নাৰাখিলেও বেলেগে হ'লেও ৰাখিব। জীয়ৰ পৰা একেবাৰে মই বাহিৰত ৰাখিছোঁ, মানে বাৰাণ্ডাত ধুনীয়াকৈ, বাকী চৰাইবিলাকো যাতে আহি গৈ থাকিব পাৰে তেনেকুৱাকৈ এডোখৰ জেগাত ৰাখিছোঁ। তো সিহঁতেও সুখী, আমিও সুখী, সকলোবোৰ সুখী। তো এয়া অকলে অকলে এতিয়া মই ঘৰতে আছোঁ, আৰু বেয়াও লাগিছে, ঘৰলৈ মনত পৰি আছে, আমিলৈ মনত পৰিছে, আবালৈ মনত পৰিছে, ভনীলৈ মনত পৰিছে। তো কি কৰিব, ছোৱালী হয়, বিয়া হৈছোঁ যেতিয়া অকলশৰে, মানে মা বাপ এৰি থাকিব নোৱাৰোঁ যদিও এৰি থাকিব লাগিবই, উপায় নাই মানে, সেইটোৱে আৰু, কি কৰিব আৰু, ছোৱালীৰ জীৱন এয়া। তো বাদ দিয়ক আৰু, এয়া চৰাই দুজনীৰ লেখিয়াই হৈছে মোৰ জীৱনো, বাৰু দিয়ক। আৰু এয়া হৈছে ৰাতিলৈ ভিডিঅ', মানে 20 জুলাই ৰাতিৰ ভিডিঅ'। মই আহিলোঁ মানুহজনৰ ঘৰলৈ, আব্বা আৰু মাৰ লগত যাম এফালে, এফালে যাম মানে দাৱাত আছে, দাৱাতলৈ যাম, তাত সৰু মামা ভাগৰ, মিষ্টাৰৰ সৰু মামা ভাগৰ, মামী ভাগৰ, নিজৰ ঘৰত মানে মাকৰ ঘৰত, তো আছে, দোৱা কৰাইছে, তো ফেমিলি সকলোকে একগোট কৰিছে, মানে মিষ্টাৰ জেঠাই মাহী সকলোবোৰ আহিব, সেয়া এতিয়া আমি চব তাত লগ পাম আৰু, গেট টুগেডাৰ টাইপৰ হ'ব আৰু তেনেকৈ। আৰু লগতে বাৰ্থডেও আছিলে, তো আমি গম নাপাওঁ মানে, সেইটো ছিক্ৰেট আছিলে, কিন্তু জেঠাইহঁতেতো গম পাবই ন, তো মায়ে ক'লে, সেইকাৰণে গিফ্ট এটা লৈ লোৱা হ'ল আৰু, তেনেকৈ ঘপককেনে লৈ লোৱা হ'ল আচলতে, সেইকাৰণে ভাল একো এটা ল'ব নহ'লে। তাৰপাছত ওলাই ধুনীয়াকৈ সাজি কাচি গ'লোগৈ, আৰু এইফালে গৈ এতিয়া আমি পালোগৈ য'ত আমাক মাতিছিলে, মানে এয়া নামটিতে হয়, বেছি দূৰ নহয় মানুহজনৰ ঘৰৰ পৰা, বেছি দূৰ নহয়, একেবাৰে ওচৰত, আৰু আমাৰ নানীহঁতৰ ঘৰতো আৰু ওচৰতেই, একেটা এলেকাৰ ভিতৰতে গোটেইখিনি আছে মানে। তো সেই তাতে আছোঁ আমি, মামী ভাগৰ মাকৰ ঘৰত, এয়া চবেই বহি আছোঁ, আৰু এতিয়াতো কমেই আছে, গোটেইখিনি যেতিয়া একলগ হৈ আছিলে ঘৰটো ভৰি পৰিছিলে, তেতিয়া মই ভিডিঅ' নকৰিলোঁ বাৰু, জানেই আৰু বোৱাৰী হয়, নতুন বোৱাৰী অলপ অলপ লাজ লাগে, তো সেইকাৰণে তেতিয়া ভিডিঅ' নাই কৰা, কম মানুহ থাকোঁতে যাৰ আগত লাজ নালাগে তেওঁলোকৰ আগত অকণমান অকণ কৰি পেলাই দেখুৱাইছোঁ আপোনালোকক, চেষ্টা কৰিলোঁ দেখুৱাবলৈ,
তো হেয়া ফেলে মা বহি আছে, মাহী বহি আছে, ফেলে জেঠাই, আকৌ মাহী, আকৌ হেয়া মামীৰ মাক, আকৌ মম্মা, এই তেনেকৈ বহুত আমি ফেলে। এতিয়া বাইহঁতে চাহ দিছে, তো চাহ দিওঁতে অকণমান অকণ ভিডিঅ' কৰিলোঁ। তাৰপিছত যেতিয়া সকলো মানুহবোৰ গোট খাই যায় আৰু মই ভিডিঅ'টো ষ্টপ কৰি দিওঁ। এনেকৈ দিনটো বহুত ভাল লাগিলে, দিনটো নহয় মানে ৰাতিটো বহুত ভাল লাগিলে সকলোৰে লগত পাৰ কৰি। তাৰপাছত এনেকৈ সকলোৱে কথা চথা পাতি সময় পাৰ হ'ল। আৰু এইফালে পোৱালিবিলাকক ভাত খাওঁতে ডাঙৰ ভতিজাটোক লৈ আহিছিলোঁ যে, তো তাক মায়ে ভাত খুৱাই দিলেগৈ। তাৰপাছত এনেকৈ সকলোৰ লগত কথা বতৰা পাতি মেলি দি সময়টো গ'লগৈ আৰু তেনেকৈ। তাৰপাছত সকলোৱে মিলি আনাৰস খালোঁ, কিবা চাহ তাহ আকৌ খালোঁ, চৰবত খালোঁ, তো তেনেকৈ। তাৰপাছত আমি ভাত পানী খাই মেলি আমি ওলাই আহিলোঁ, যাবগৈও যিহেতুকি লাগিব। তো এয়া এইফালে এতিয়া আহি আমি ঘৰ পালোঁহি। ঘৰ পাওঁতে আমাৰ প্ৰায় 11টা বাজি গৈছিলে, 11:10 হ'ল আৰু তেতিয়া আহি পালোঁহি ঘৰ। এইফালে মিষ্টাৰ আহিবও পালেহি। তো এয়া আৰু ৰাতিপুৱা হ'ল এয়া। ৰাতিপুৱা আকৌ আমি দুয়োজন ঘৰলৈ বুলি গুচি আহিলোঁ। তো যেনেকৈ আছিলোঁ তেনেকৈ গুচি আহোঁ প্ৰায় মই, তেনেকৈ মানে মোৰ শ্বশুৰালৰ পৰা এখন ঘৰলৈ যেনেকৈ থাকোঁ তেনেকৈ ৰাতিপুৱা গুচি আহোঁ, কোনেনো চাব আৰু।